নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব হেল্পাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে অসম পুলিচৰ যি কনিষ্টেবল এ বি ইউ বি যি বৰ্তমান এক্সাম হ'ব, সেই এক্সামত আহিব পৰা অতি গুৰুত্বপূৰ্ণ কেইটামান আপোনালোকৰ বাবে জি কে লৈ আহিছোঁ। আৰু এই জি কেকেইটা মই আপোনালোকক অসমীয়াত প্ৰভাইড কৰিম। আৰু বৰ্তমান যদি আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আহক আজিৰ জি কেকেইটা চাই লওঁ। আহক আজিৰ প্ৰথম জি কেটো চাই লওঁ। আৰু আপোনালোকৰ বাবে এই যি জিকেইটা জি কে আনিছোঁ, এই জি কেকেইটা অসমৰ ইতিহাসৰ ওপৰত, অসমৰ হিষ্ট্ৰীৰ ওপৰত আপোনালোকৰ বাবে এই জি কেকেইটা লৈ আহিছোঁ। আৰু প্ৰথম এক নম্বৰ দি আছে যে চুতীয়া ৰাজ্য আহোমে কাৰ শাসনকালত তলতীয়া কৰিছিল। চুতীয়া ৰাজ্য আহোমে কাৰ শাসনকালত তলতীয়া কৰিছিল, চুহুংমুঙৰ শাসনকালত তলতীয়া কৰিছিল। শুদ্ধ অপশ্যন উত্তৰটো হৈছে অপশ্যন নম্বৰ ক। তাৰপিছত 2 নম্বৰ দি আছে যে হেম সৰস্বতী, কবিৰত্ন সৰস্বতী আৰু হৰিবৰ বিপ্ৰ সকলো আছিল। তলত 4টা অপশ্যন দি আছে, এই অপশ্যন কেইটাৰ ভিতৰত হৈছে কামৰূপী কবি, এই গোটেইকেইজন কবি আছিল কামৰূপী কবি। আৰু ইয়াত 3 নম্বৰ দি আছে ধুদৰ আলি কোনে বন্ধাইছিল, ধুদৰ আলি কোনে বন্ধাইছিল। ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ক, গদাধৰ সিংহই ধুদৰ আলি বন্ধাইছিল। তাৰপিছত 4 নম্বৰ দি আছে যে ভগনীয়া ৰজা বুলি কাক কোৱা হৈছিল, ভগনীয়া ৰজা বুলি জয়ধৰ সিঙক কোৱা হৈছিল। তাৰপিছত 5 নম্বৰ দি আছে যে অসমত প্ৰথম আনুষ্ঠানিক লোকপিয়ল কোনে কৰাইছিল, অসমত প্ৰথম আনুষ্ঠানিক লোকপিয়ল চুহুংমুঙে কৰাইছিল। তাৰপিছত দিয়া আছে 6 নম্বৰ দিয়া আছে যে গড়গাঁৱৰ পৰা ৰংপুৰলৈ ৰাজধানী কোনে তুলি আনিছিল বা তুলি নিছিল, গড়গাঁৱৰ পৰা ৰংপুৰলৈ ৰাজধানী ৰুদ্ৰসিংহই তুলি নিছিল। তাৰপিছত 7 নম্বৰ দিয়া আছে যে মিৰ্জুমলাই অসম আক্ৰমণ কৰাৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল, মিৰ্জুমলাই অসম আক্ৰমণ কৰাৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল, যে জয়ধৰ সিংহ আছিল। তাৰপিছত 8 নম্বৰ দিয়া আছে যে জয়সাগৰ দৌল কোনে সজাইছিল, জয়সাগৰ দৌল ৰুদ্ৰসিংহই সজাইছিল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে ক। তাৰপিছত দিয়া আছে 9 নম্বৰ যে দুণ্ডুৱা দোহৰ নেতৃত্বত কোন আছিল, দুণ্ডুৱা দোহৰ নেতৃত্বত আছিল অপশ্যন নম্বৰ গহৰ দত্ত আৰু বীৰ দত্ত। তাৰপিছত 10 নম্বৰ দিয়া আছে যে চুবুৰীয়াসকলৰ শেষ ৰজা কোন আছিল, চুবুৰীয়াসকলৰ শেষ ৰজা আছিল নীতিপাল। আৰু আপোনালোকে যদি এই 10টা জিকে ভাল পাইছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু মই আপোনালোকৰ বাবে ছেকেণ্ড পাৰ্টটোত আৰু অসমৰ ইতিহাসৰ ওপৰত ভালেকেইটা জিকে লৈ আহিম। ধন্যবাদ।